বন্ধুসকল নমস্কাৰ, আপোনালোক সবকে স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেলত। যেহেতু আপুনি এই ভিডিও ক্লিক কৰিছে মানে আপুনি কম্পিউটাৰ শিকিম বুলি ভাবি আছে, আৰু যদি আপুনি কম্পিউটাৰত এক্সপাৰ্ট হম বুলি ভাবি আছে বা আমাৰ ইউটিউব চেনেল ফাৰ্স্ট টাইম ভিজিট কৰিছে, মই আপোনালোকক ৰিকুৱেষ্ট কৰিম কাইন্ডলি আমাৰ ইউটিউব চেনেল সাবস্ক্ৰাইব কৰি থৈ দিব। যদি ভিডিওটো আপোনাৰ ভাল লাগে কাইন্ডলি লাইক কৰিব আৰু আপোনালোকৰ বন্ধুসকলৰ লগত শেয়াৰ কৰিব। সো বলক স্টাৰ্ট কৰো আমি আমাৰ আজিৰ টপিক। লেটস গো। সো বন্ধুসকল, আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক কিছুমান এনেকুৱা কম্পিউটাৰ ট্ৰিক্স এণ্ড টিপছ দেখুৱাম, যিটো দেখাৰ পিছত আপোনালোকে ডেফিনেটলি এবাৰ হ'লে ক'ব যে আজি কিবা এটা নতুন শিকিবলৈ পাৰিছোঁ। প্লাছ যদি আপোনালোকে এইবোৰ ট্ৰিক্স বেলেগৰ আগত দেখুৱায়, সিহঁতেও আপোনালোকৰ টেলেণ্টক এপ্ৰিচিয়েট কৰিবই। সো বলক আৰু টাইম ৱেষ্ট নকৰাকৈ ডিৰেক্টলি আমি ষ্টাৰ্ট কৰিছোঁ। সো ফাৰ্ষ্ট অফ অল, যদি আপোনালোকে আপোনালোকৰ ডেস্কটপত বা যিকোনো ডেষ্টিনেশ্যনত যদি কিবা এটা ফল্ডাৰ ক্ৰিয়েট কৰিম বুলি ভাবিছে, যিকোনো উইণ্ড'জ আপোনালোকে ইউজ কৰক, এইটো মেটাৰ নকৰে। ইন মাই কেছ মই এতিয়া বৰ্তমান উইণ্ড'জ 10 ইউজ কৰি আছোঁ, বাট আপোনালোকে যদি উইণ্ড'জ 7 বা উইণ্ড'জ 8 ইউজ কৰি আছে, তাতেও বস্তুখিনি ছেম হ'ব। সো যদি আপোনালোকে কিবা এটা ফল্ডাৰ ক্ৰিয়েট কৰিম বুলি ভাবিছে, বেচিকেলি আমি কি কৰোঁ, ৰাইট ক্লিক, নিউ এণ্ড দেন ফল্ডাৰ। সো এইটো হ'ল প্ৰচেছ কেনেকৈ আপোনালোকে নতুন এটা ফল্ডাৰ ক্ৰিয়েট কৰিব পাৰে। যেতিয়া আপোনালোকে এইটো প্ৰচেছ ফ'ল' কৰে, নিউ ফল্ডাৰ বুলি এটা ফল্ডাৰ ক্ৰিয়েট হৈ যায়। বাট যদি আপোনালোকে ক'ৰবাত কাম কৰি আছে আৰু যদি আপোনালোকে এফেক্টিভলি কাম কৰিম বুলি ভাবিছে, ইন দেট কেছ নৰ্মেলি আমি সদায় শ্বৰ্টকাট কিছেৰে কাম কৰোঁ। চ' নতুন এটা ফল্ডাৰ ক্ৰিয়েট কৰা শ্বৰ্টকাট কি বেচিকেলি কি হয়, কণ্ট্ৰল শিফ্ট এন। আৰু যেতিয়া আপুনি কণ্ট্ৰল শিফ্ট এন প্ৰেছ কৰিব আপোনালোকৰ কম্পিউটাৰৰ কীবৰ্ডৰ পৰা, নতুন এটা ফল্ডাৰ ইয়াতে ক্ৰিয়েট হৈ যাব। চ' এইটো হ'ল প্ৰচেছ কেনেকৈ আপোনালোকে নতুন এটা ফল্ডাৰ ক্ৰিয়েট কৰিব পাৰে জাষ্ট বাই ইউজিং ইয়'ৰ শ্বৰ্টকাট। নেক্সট, যদি আপোনালোকে যিকোনো ফল্ডাৰৰ বা যিকোনো ডকুমেণ্টৰ বা যিকোনো ফাইলৰ নামটো চেঞ্জ কৰিম বুলি ভাবিছে, যেনেকুৱা ইন দিছ কেছ মই এইটো ফল্ডাৰৰ নাম হৈ আছে নিউ ফল্ডাৰ, যদি মই ইয়াৰে নাম চেঞ্জ কৰিম বুলি ভাবিছোঁ, মই বেচিকেলি কি কৰোঁ, ছিলেক্ট, ৰাইট ক্লিক এণ্ড দেন ৰিনেম। বাট এইটো আমাৰ কাৰণে লং প্ৰচেছ হয়। যদি আপোনালোকে যিকোনো ফাইলৰ বা ডকুমেণ্টৰ বা ফল্ডাৰৰ নাম চেঞ্জ কৰিম বুলি ভাবিছে, নৰ্মেলি আপোনালোকে কৰিব লাগিব ছিলেক্ট এণ্ড দেন কীবৰ্ডৰ পৰা আপোনালোকে প্ৰেছ কৰিব ফাংচন F2। চ' যেতিয়া আপোনালোকে ফাংচন F2 প্ৰেছ কৰিব, that will enable you कि আপোনালোকে নামটো চেঞ্জ কৰিব পাৰে। suppose মই এটা লৈছো টেক বুষ্টাৰ and then enter, আৰু আপোনালোকৰ নামটো চেঞ্জ হৈ যাব। এইটো আছিলে মোৰ ডেস্কটপত। সিমিলাৰলি যদি আপোনালোকে কিবা এটা ড্ৰাইভত ফল্ডাৰ ক্ৰিয়েট কৰিম বুলি ভাবিছে, এইটো হ'ল মোৰ লোকেল ডিস্ক D। সো ইয়াতে আপোনালোকৰ এটা অপশ্যন দেখা পাব নিউ ফল্ডাৰ ক্ৰিয়েট কৰাৰ কাৰণে। সো আপোনালোকে যদি ইয়াতে ক্লিক কৰে, নিউ ফল্ডাৰ এটা ক্ৰিয়েট হৈ যাব। সিমিলাৰলি ইয়াতে বেলেগ এটা অপশ্যন দেখা পাই আছে নিউ ফল্ডাৰ কাৰণে, যদি ইয়াতে ক্লিক কৰে তথাপিও নতুন এটা ফল্ডাৰ ক্ৰিয়েট হৈ যাব। বা যিটো শ্বৰ্টকাট কি মই আপোনালোকক শিকোৱালোঁ, কণ্ট্ৰল শিফ্ট N, আৰু আপোনালোকৰ নতুন এটা ফল্ডাৰ ক্ৰিয়েট হৈ যাব। চ' এয়া আছিলে প্ৰচেছ কেনেকৈ আপোনালোকে নতুন এটা ফল্ডাৰ ক্ৰিয়েট কৰিব পাৰে। চ' আমাৰ ছেকেণ্ড ট্ৰিক্সটো হ'ল টাস্ক মেনেজাৰ। চ' বেচিকেলি যেতিয়া আমি কাম কৰোঁ, যদি আমাৰ কিবা এটা ছফ্টৱেৰ হেং হৈছে বা ভালকৈ ফাংচন নাই কৰা, আমি এইটো ক্ল'জ কৰিব পৰা নাই, ইন দেট কেছ আমি কি কৰোঁ, আমি আমাৰ টাস্ক মেনেজাৰটো অ'পেন কৰোঁ আৰু তাৰে পৰা আমি সেইটো ছফ্টৱেৰক আমি বন্ধ কৰিব পাৰোঁ। চ' টাস্ক মেনেজাৰটো অ'পেন কৰাৰ কাৰণে কি কৰিব লাগে, তলত যিটো আপোনালোকে ইয়াতে ষ্টেটাছ বাৰ দেখা পাই আছে, ইয়াৰ পৰা আপোনালোকে মাউচত ৰাইট ক্লিক কৰিব পাৰে এণ্ড দেন ইয়াত আপোনালোকে পাব টাস্ক মেনেজাৰ। চ' টাস্ক মেনেজাৰত যেতিয়া আপোনালোকে অ'পেন কৰিব, ইয়াত আপোনালোকে দেখা পাব কি কি আপোনালোকৰ ছফ্টৱেৰ বৰ্তমান চলি আছে। চ' আপোনালোকে দেখা পায় ইয়াতে ফটোশ্বপ চলি আছে, মই ইয়াতে এক্সপ্ৰেছন এনকোডাৰ, পাৱাৰ পইণ্ট আৰু পইণ্টাৰ ফ'কাছ। চ' ইয়াৰ পৰা যিটো আপোনালোকে বন্ধ কৰিব লাগে, ফৰ এক্সাম্পল ফটোশ্বপটো মই বন্ধ কৰিম, মই কৰিম ছিলেক্ট এণ্ড দেন এণ্ড টাস্ক। চ' যেতিয়া আপোনালোকে এণ্ড টাস্ক কৰিব, আপোনালোকৰ যিটো ফটোশ্বপ অ'পেন হৈ আছিলে সেইটো বন্ধ হৈ যাব। চ' এয়া হ'ল প্ৰচেছ কেনেকৈ আপোনালোকে যিকোনো এটা ছফ্টৱেৰক বন্ধ কৰিব পাৰে ফ্ৰম ইয়'ৰ টাস্ক মেনেজাৰ। বাট যিটো টাস্ক মেনেজাৰৰ প্ৰচেছ মই দেখুৱাইছোঁ আপোনালোকে এইটো অ'পেন কৰিবলৈ, এইটো হ'ল আমাৰ কাৰণে লং প্ৰচেছ। শ্বৰ্টকাট কি টু অ'পেন ইয়'ৰ টাস্ক মেনেজাৰ ইজ কণ্ট্ৰল শিফ্ট এণ্ড এস্কেপ। চ' যেতিয়া আপোনালোকে কণ্ট্ৰল শিফ্ট আৰু এস্কেপ প্ৰেছ কৰিব আপোনালোকৰ কীবৰ্ডৰ পৰা, আপোনালোকৰ টাস্ক মেনেজাৰ অ'পেন হৈ যাব। আৰু ইয়াৰ পৰা আপোনালোকে ডিৰেক্টলি যিটো ছফ্টৱেৰক আপোনালোকে ক্ল'জ কৰিম বুলি ভাবিছে, ক্ল'জ কৰিব পাৰে। চ' এয়া আছিলে আমাৰ কাৰণে ছেকেণ্ড ট্ৰিক। আৰু আমাৰ থাৰ্ড ট্ৰিকটো হ'ল হাউ টু হাইড এনি ফাইল। যদি আপোনালোকে কিবা এটা ফাইল হাইড কৰিম বুলি ভাবিছে, তাৰ কাৰণে প্ৰচেছ কি হয়, ফৰ এক্সাম্পল মই ইয়াতে লোকেল ডিস্ক F2 অ'পেন কৰিছোঁ মোৰ, আৰু ইয়াৰ পৰা মই ক্লায়েণ্ট ফল্ডাৰটোক মই হাইড কৰিম বুলি ভাবিছোঁ। চ' আপোনালোকে যিকোনো ফল্ডাৰক হাইড কৰিব পাৰে। চ' ইয়াৰ কাৰণে মই কি কৰিম, ৰাইট ক্লিক, প্ৰপাৰ্টিজ এণ্ড দেন হিডেন। আপোনালোকে হিডেনত ক্লিক কৰিব, এপ্লাই এণ্ড দেন অ'কে। So এটা আপনাকে দেখা পায় আছে দুটো অপশন দেখো আছে apply changes to this folder only, apply changes to this folder, subfolder and files. মানে এটু ফোল্ডার ভিতর যদি আরো বেলেগ কিবা ফোল্ডার আছে ফাইলস আছে আপনাকে হেটুকো হাইড কৰিবলৈ ভাবিছে নেকি মই এটুক সিলেক্ট কৰিম এন্ড দেন ওকে এন্ড দেন ফাইনালি ওকে সো এটু মই কোন অলপ টাইম লৈ আছে কাৰণ এটু ফোল্ডাৰত মই ভালেখিনি ফাইলস আছে সো ইয়াৰ কাৰণ আপোনালোকৰ অলপ পেশেন্স ৰাখিব লাগিব I am almost done 5 seconds okay so done and then okay so a hol amar first process kenike apni eta folder hide koribo pare then apnaloke ki koribo eta option dekha pai ase apnaloke upor view so apnaloke view ta hibo pare view ta hile apnaloke eta option pabo yate options boli so options ot click koribo lagibo jeti apnaloke options ot click koribo apnalokon upon eta window open hoi jabo iar par apnalokor jabo laga hobo again view option aru yate apnaloke duta option dekha pai ase show hidden files folders and drives do not show hidden files folders and drives so moi eta select korim do not show apply and okay so jete moi apply or okay korisu apnalok dekha hobo yate moi jetu client folders asile etu yate hide hoi goise so this is the process keneke apnaloke kiba eta file ba folder hide koribo pare jodi apnaloke similar file ba folder ako unhide korim bula habise moi same process to reverse korim moi ako jam options ot view then select show hidden files apply okay so my client folder to eta ahi goise so here pura moi akko same process follow korim right click properties uncheck your hidden and then apply okay so etu akko all of time lobo pare unfortunately moi eta enko eta file select korisu etu already bahut khini hidden files asile bhitor so all of patience rakhok apnaloke aru 5 second ase okay so I am done then finally okay so here asle amar third trick and then amar fourth trick so bohote apnalok amar enuka hobo pare june ei tinta tricks jane but amar joto fourth tricks hoy etu bahut interesting so eibar apnalok amar dekhoi asu jodi apnalok kiba eta drive hide korim bula habise iar karone process ki hoy so in my case more side drive ase c d e and f jodi moi apor kiba eta drive hide korim bula habisu तारे प्रोसेस टू हल डायरेक्टली आपनलोके कीबोर्डर पुरा विंडो की आरो आर प्रेस करिवो देन यार पर आपनलोके एटा शॉर्टकट लिखिबो लागिवो jpedit.msc देखा पाइस आपनलोके याते jpedit.msc एंड देन ओके सो जेटा आपनलोके ओके करिवो नतुन एटा विंडो ओपन होय जाबो सो यार पर हम ओपन करिम हल एडमिनिस्ट्रेटिव टेम्पलेट्स so যেটা আপনাকে একটু ক্লিক করিব ভিতর অপশনস কিনি আহি যাব সো ইয়াৰ পৰা মই সিলেক্ট কৰিম হল উইন্ডোজ কম্পোনেন্ট এন্ড দেন ইয়াৰ পৰা আপোনাক ক্লিক কৰিব হল ফাইল এক্সপ্লোৰাৰ আৰু ফাইল এক্সপ্লোরার আহা পিছত আপোনাক এটা অপশন দেখা পাব হাইড দি স্পেসিফিক ড্ৰাইভস ইন মাই কম্পিউটাৰ সো ইয়াতে মই কৰিম ডাবল ক্লিক সো যেতিয়া ডাবল ক্লিক কৰিব বেলেগ এটা উইন্ডো ওপেন হৈ যাব ইয়াৰ পৰা আপোনাক কৰিব লাগিব হল এনেবল যেতিয়া কৰিব অপশন এটা আহিব ইয়াতে ৰেস্ট্ৰিক্ট all drives so kuntu drive apnaloke restrict korimla habise apar select koribo pare so I'll select restrict d drive only apply and then okay so jete mo okay korim moi to minimize kori thoisu etia a jodi moi eta my pc open koru so dekha hobo more d drive yate hide hoi goise so etu whole process kenika apnaloke directly eta drive ok hide koribo pare jodi etia apnaloke similarly akor d drive to unhide korimla habise ba ko lohem buli habise same process apnalokor ako etu anibo lagibo then ako moi ebar yate click korim hide these specific drives moi ebar directly select korim hol disable and then apply and then okay so once done moi to close koi disu etia moi d drive ete loge nai aha moi ki korim refresh and boom so moi d drive ete ahi goise so eya hol process kenika apnaloke directly eta drive ok hide koribo pare then our fifth task jetu bahut interesting aru bahut important hoy যদি কিবা এনেকুৱা টাইপৰ ছফ্টৱেৰ আছে যেটো আপোনালোকে অন ৰেগুলাৰ বেচিছ ইউজ কৰি থাকে সো এই পাৰ্টিকুলাৰ ছফ্টৱেৰৰ কাৰণে এটো ওপেন কৰাৰ কাৰণে আপোনালোকে এটা নিজৰ পৰা শৰ্টকাট কি ক্ৰিয়েট কৰিব পাৰে ফৰ এক্সাম্পল আপোনালোকে যদি এক্সেলটো বহুত বেছি ইউজ কৰে সো এক্সেলটো ওপেন কৰা আমাৰ ট্ৰিক্স কি হয় ডাইৰেক্টলি আপোনালোকে সাৰ্চ অপচনত যাব পাৰে আৰু ইয়াৰ পৰা আপুনি যদি এক্সেল লিখি দিয়ে এক্সেল লিখি আপোনালোকে ডাইৰেক্টলি আপোনাৰ এক্সেলটো ওপেন কৰিব পাৰে এটো আমাৰ নৰ্মাল প্ৰচেছ এটো অলপ টাইম কনজিউমিং হয় Similarly, যদি আপোনালোকে উইন্ডো প্লাস আর কি প্রেস কৰে আপুনি ইয়াৰ পৰা एक्सेल लिखी आपनलके एक्सेल टू ओपन करिबो पारे सो एबुर प्रोसेस नॉर्मली बहुते जाने बट एटा जेतु म आपन ट्रिक्स देखाय सो एतो एकदम यूनिक होय सो एटा म की करिम नॉर्मली इन टू ओपन एक्सेल म नतुन एटा शॉर्टकट की क्रिएट करिम सो म आहिम याते सर्च ऑप्शनत म टाइप करिम हल एक्सेल आरो एक्सेल आहा पिसत म राइट क्लिक करि म जाम हल ओपन फाइल लोकेशन सो एतु हल मोर ओपन फाइल लोकेशन देखा पाइ আছে एक्सेल 2016 So, যদি কোনো বাই উইন্ডোজ 7 ইউজ কৰি আছে হয়তো এটো অপশন डायरेक्टली আহি যাব পাৰে মই এটা ৰাইট ক্লিক কৰিলে কি অপশন আহিব প্ৰপাৰ্টিজ যদি আপোনালোকৰ ৰাইট ক্লিক কৰিলে প্ৰপাৰ্টিজ অপশন डायरेक्टली আহি গৈছে প্ৰপাৰ্টিজত ক্লিক কৰিব এন্ড দেন এটা আছে শৰ্টকাট সো এটা শৰ্টকাটটো কি হৈ আছে নন সো ননৰ জগত মই যিকোনো শৰ্টকাটটো দিব পাৰো বাট আপোনালোকৰ কেয়াৰফুল হ'ব লাগিব শৰ্টকাট কি এনেকুৱা হ'ব লাগে যে টু অলৰেডি ডিফাইন্ড নাই উইন্ডোজত সো মই এটা নতুন এটা শৰ্টকাট কি এসাইন কৰি আছো কন্ট্রোল শিফট এক্স So it will model shortcut key. Then we will apply, and then it will apply. Not a window open. We will continue, and then finally OK. So that will OK press. We will Excel. Not a shortcut key generate. Our Excel is open. We will just keyboard press. Control Shift X. Our that Control Shift X press. We will Excel open. So এই হল প্রসেস কেনেকে আপোনালোকে যিকোনো এটা সফটওয়্যাৰৰ কাৰণে বা এপ্লিকেচনৰ কাৰণে নতুন এটা শৰ্টকাট কি এসাইন কৰিব পাৰে ফ্ৰম ইওৰ এন্ড সো গাইস আশা কৰিছো আজি ভিডিওটো আপোনালোকৰ কাৰণে ইনফৰমেটিভ আছিল আপোনালোকে ডেফিনেটলি নতুন কিবা এটা শিকিব পাৰিছে সো যদি এনেকুৱা টাইপৰ ভিডিও আপোনালোকে আগলৈ চাব বিচাৰিছে কাইন্ডলি আমাৰ চ্যানেলটো সাবস্ক্ৰাইব কৰি থব সো আৰু যদি আপোনালোকে কিবা কম্পিউটাৰ সাৰ্টিফাইড কোৰ্স বিচাৰি আছিল আইদার অনলাইন বা অফলাইন For example, 3 months or computer certificate course, 6 months or diploma course, or 1 year diploma course. In that case, apnaloke hodai ma contact koribo pare. So etu hol amar contact information. Apnaloke ma call koribo pare, WhatsApp koribo pare, ba mail koribo pare. Aru basic information karone apnaloke hodai amar website to visit kori lobo pare. So guys, aji etu video moi yate wind korisu. We'll come back in our next video with some more interesting topics. So till then, take care and goodbye.